পৰিলক্ষিত। ইয়াৰ আগতে অসমত বিভিন্ন নিৰ্বাচন হৈছে, কত নিৰ্বাচন হৈছে, কত উপনিৰ্বাচন হৈছে, লোকসভা নিৰ্বাচন হৈছে, আজি মাত্ৰ উপনিৰ্বাচন। এই উপনিৰ্বাচনৰ কাৰণে এটা সিটৰ কাৰণে দুটা সিটৰ কাৰণে আজি অসম আৰক্ষীসকলে যিদৰে আজি নিজকে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ হবলৈ যে সুযোগ দি আছে, এইটো ভৱিষ্যত অসম আৰক্ষীসকলৰ ৰাইজৰ মাজত যে তেওঁলোকৰ মান সন্মান আছে তাৰ ওপৰত আঘাত পেলাব। আজি আমাৰ অভিযোগ যে আছে তাৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। মই আশাবাদী যে জনসাধাৰণ এইবোৰ সব মন কৰিব আৰু এইখিনি কাম যে কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আজি তেওঁ যে খোজকাঢ়ি যে তেওঁলোকৰ একো লাভ হোৱা নাই, তেওঁলোকৰ মন্ত্ৰীসকলৰ প্ৰচাৰ লাভ দিয়া নাই, তেওঁলোকৰ বিধায়কসকলৰ ভাবুকি আজি কাম দিয়া নাই, তেওঁলোকে যে বিভিন্ন অঞ্চলত পইচা যিদৰে বিতৰণ কৰিছে সেইটো তেওঁলোকে আজি একো তাৰ ফলাফল দেখা পোৱা নাই। এতিয়া ভোটিঙৰ এক ৰাতি আগত অন্তিম তেওঁলোকৰ অস্ত্ৰ ব্যৱহাৰ কৰিছে, সেয়া হৈছে পুলিচ প্ৰশাসন। আমাৰ লোকতন্ত্ৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই নেতৃত্ব থকা অসম চৰকাৰত ক'ত গৈ আছে সকলে এতিয়া বুজি পাইছে। এতিয়া এই নিৰ্বাচন মাত্ৰ আমাৰ বিহালী কাৰণে নহয় বা সামগ্ৰিক কাৰণে নহয়, আমাক এই যে আমি উদাহৰণ দেখা পালোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শংকিত হলে পুলিচ প্ৰশাসনক এনেদৰে ব্যৱহাৰ কৰিব পাৰে, ভৱিষ্যত আৰু কি কৰিব পাৰে। আজি কংগ্ৰেছ দলৰ ওপৰত আজি তেওঁলোকে বিনা প্ৰমাণ লৈ তেওঁলোকে কামখিনি কৰি আছে। আমাৰ বিহালী সমষ্টিত বহুত আমাৰ ল'ৰা ছোৱালী আছে যি যাৰ সকলৰ ওপৰত এতিয়াও কাৰ কেছ জাপি দিয়া গৈছে, কাৰ কেছবোৰ উঠাই দিয়া নাই। আমি জানো যে কা আন্দোলনৰ সময়ত 5 যুৱক শ্বহীদ হ'ল, ছেম ষ্টেফৰ্ড, ঈশ্বৰ নায়ক, পাংগিং, আৰু আজিও আমি গম পোৱা নাই যে কোন আৰক্ষীসকলৰ নিৰ্দেশ মৰ্মে বা কেনেদৰে এই 5 যুৱক শ্বহীদ হ'ল। তো এই ধৰণৰ যে গণতন্ত্ৰক হত্যা কৰিবলৈ বিচাৰিছে, গুণ্ডাৰ সংস্কৃতি যে আৰম্ভ কৰিছে, এইটো আমাক নস্যাৎ কৰিব লাগিব। আমি সকলে একজোট, আমাৰ মনোবল আৰু বৃদ্ধি পাইছে আৰু বিজেপি দল যে হতাশ হৈ গৈছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি হতাশ হৈ গৈছে, চাৰিওফালৰ পৰা ৰিপৰ্ট পাইছে যে বিহালীত তেওঁলোকৰ হাৰ নিশ্চিত। এতিয়া এনেধৰণৰ তেওঁলোকে কামখিনি কৰিছে যি কামখিনি বাহিৰৰ পৰা মানুহবোৰ বুজি পাইছে যে এজন শক্তিশালী নেতাৰ নহয়, এজন ভয় খোৱা এজন নেতাৰ উদাহৰণ। আজি যদি সঁচাকৈ তেওঁলোকৰ সংগঠন ইমানে শক্তিশালী, যদি সঁচাকৈ তেওঁলোকৰ ইমানে জনপ্ৰিয়তা, যদি সঁচাকৈ তেওঁলোকে বিহালীত ইমান কাম কৰিছে, তেতিয়া পুলিচ প্ৰশাসনক এনেদৰে কিয় ব্যৱহাৰ কৰা হৈছে? তেতিয়াহ'লে বিহালী সমষ্টি ৰাইজক কিয় ভাবুকি দিয়া গৈছে? তেতিয়াহ'লে কিয় উচ্ছেদৰ ৰাজনীতিৰ ভাবুকি চলি আছে? এইবোৰ সব কাম নিদিয়ে গৃহ বিভাগক মই পুনৰবাৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে সকলোৱে সংবিধানৰ শপত লৈছে, আপোনালোকে সংবিধানৰ শপত লৈছে, কোনো ৰাজনৈতিক দলৰ শপত লোৱা নাই। আৰু আজি অসম বিধানসভা নিৰ্বাচন মাত্ৰ 15 মাহৰ পিছত, ৰাজনীতিত কোনদিনা কি পৰিৱৰ্তন হয় কোনোৱে বুজিব নোৱাৰে বা কোনো ক'বও নোৱাৰে। মই আশা কৰোঁ যে অসম আৰক্ষীসকল, গৃহ বিভাগৰ যিখিনি বিষয়া আছে, যি সংবিধান মনত ৰাখিছে, সংবিধানৰ প্ৰতি তেওঁলোকৰ শপতটো আজি তাৰিখত মনত ৰাখিব। আৰু আমিও মনত ৰাখিছোঁ যে কোনে আজি সংবিধানৰ প্ৰতি শপত পাহৰি আজি বিজেপিৰ এজেণ্ট হিচাপে কাম কৰি আছে, ৰাইজেও মনত ৰাখিব আৰু ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ অনাগত দিনত দিব। বিহালী আমি জিকিম। আজি এই বিজেপি শংকিত, দুৰ্বল, আৰু আজি তেওঁলোকে এজন সাধাৰণ এজন পালিনেতাৰ দৰে যি কাম গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৰিছে, সেয়াই প্ৰমাণ যে বিহালীত আমাৰ জয় নিশ্চিত। আৰু তেওঁলোকে মাত্ৰ বিহালীত নহয়, অহা বিধানসভা নিৰ্বাচনত তেওঁলোকৰ পৰাজয় নিশ্চিত। মই আমাৰ বিহালী সমষ্টিৰ ৰাইজক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ
যে আপোনালোকে বিজেপি দলৰ ভাবুকি পৰা ভয় খোৱা নাই, আপোনালোকে বিজেপি দলৰ প্ৰলোভনত আপোনালোকে ভৰি দিয়া নাই, আপোনালোকে বিজেপি দলৰ যি মিছা প্ৰচাৰ অপপ্ৰচাৰ তাৰ ওপৰত আপোনালোকে বিশ্বাস কৰা নাই। বিহালী সমষ্টি ৰাইজে নিজৰ বিবেকৰ লৈ আগন্তুক দিনত আগবাঢ়ি যাব আৰু আমি সদায় বিহালী সমষ্টি ৰাইজৰ লগত থাকিম, বিশ্বনাথ জিলাৰ ৰাইজৰ লগত থাকিম আৰু আমি প্ৰত্যেকগৰাকী ব্যক্তি চৰকাৰৰ ভিতৰত আৰু চৰকাৰৰ বাহিৰত যি এটা যিসকলে নিৰপেক্ষ লোকতান্ত্ৰিক অসম বিচাৰে আমি সেই সকলৰ লগত থাকিম। আমি লোকতন্ত্ৰটো আৰু মজবুত কৰিম। আমি অসম আৰক্ষী কোনো ব্যক্তিৰ ব্যক্তিগত ফৰ্চ আমি হবলৈ নিদিওঁ। এইখিনিয়ে কথা আজি এই ফেচবুক লাইভ যোগেদি মই জনালোঁ। সকলে আমাৰ কামখিনি আগবঢ়া